দেশবাসীয়ে আজি উদযাপন কৰিছে 77 সংখ্যক স্বাধীনতা দিবস আৰু 77 সংখ্যক স্বাধীনতা দিবসৰ সমান্তৰালকৈ দেশবাসীৰ এটা বিষয়তে দৃষ্টি নিবদ্ধ হৈ আছে আৰু সেয়া হ'ল চন্দ্ৰযান-3 জুনবাই দেশত যে মিশন আৰম্ভ কৰিছে ভাৰত আৰু ৰাছিয়াই এই সন্দৰ্ভত নিতো নন তথ্য ডাঙৰ ডাঙৰ খবৰ সন্মুখলৈ আহিছে আৰু যাকে লৈ এতিয়া দেশবাসীৰ লগতে সমগ্ৰ বিশ্ববাসীৰ মাজত ব্যাপক জল্পনা কল্পনা বহু উৎকণ্ঠা আৰু ব্যাপক কৌতূহল বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু তাৰ মাজতে এটাৰ পিছত আনটো ডাঙৰ খবৰ আহিছে ইছৰোৱে এই মুহূৰ্তত ডাঙৰ খবৰ সন্মুখলৈ আনিছে যি সময়ত LUNAত 25 চন্দ্ৰযান-3 প্ৰতিহত কৰি প্ৰথমে চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিবৰ বাবে চেষ্টা চলাইছে আৰু তেনে সময়তে এইবাৰ ইছৰোৱে এটা নতুন পৰিকল্পনা হাতত লৈছে ইছৰোৱে লৈছে প্লেন বি আৰু এই প্লেন বিৰ জৰিয়তে LUNAত 25ৰ পূৰ্বেই চন্দ্ৰ পৃষ্ঠত অৱতৰণ কৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছে ইছৰোৱে নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো চন্দ্ৰযান-3 সন্দৰ্ভত সবাতোকৈ ডাঙৰ খবৰ এই মুহূৰ্তত সন্মুখলৈ আহিছে ইছৰোৱে প্লেন বি আৰম্ভ কৰিছে যি প্লেন বি অত্যন্ত ভয়ংকৰ আৰু অত্যন্ত প্ৰত্যাহ্বানমূলক বুলি কোৱা হৈছে এক বৃহৎ প্ৰত্যাহ্বানপূৰ্ণ এটা পদক্ষেপ এটা প্ৰক্ৰিয়া হাতত লৈছে ইছৰোৱে য'ত প্লেন বি বুলি কোৱা হৈছে প্লেন এৰ পৰিৱৰ্তে এতিয়া প্লেন বিৰ জৰিয়তে চন্দ্ৰৰ বুকুত চন্দ্ৰযান-3 অৱতৰণৰ বাবে পৰিকল্পনা গ্ৰহণ কৰিছে যি প্লেন বি বিজ্ঞানীসকলে ছুইচাইড পইণ্ট হিচাপেও অভিহিত কৰিছে আৰু এনেকুৱা প্লেন বি ইমানেই ভয়ানক বা বিপদজনক হৈ উঠিব পাৰে যে যিকোনো স্পেচ ক্ৰাফ্ট লেণ্ডিঙৰ ক্ষেত্ৰত প্ৰত্যাহ্বান আহিব পাৰে বা ক্ৰেছ হোৱাৰো সম্ভাৱনা থাকে ইছৰোৰ বিজ্ঞানীসকলে নিৰৱচ্ছিন্নভাৱে দৃষ্টি ৰাখিছে সমগ্ৰ প্ৰক্ৰিয়াটোৰ ওপৰত আৰু এই প্লেন বি কি হয় এই মুহূৰ্তত মই আপোনালোকক কিছু তথ্য জনাবলৈ চেষ্টা কৰিম এই প্লেন বি কিহৰ কাৰণে গ্ৰহণ কৰিছে ইছৰোৱে যি সময়ত LUNAত 25 ইছৰোৰ পূৰ্বেই অৰ্থাৎ চন্দ্ৰযান-3ৰ পূৰ্বেই চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুত অৱতৰণৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে পদক্ষেপ গ্ৰহণ কৰিছে আৰু তেনে সময়তে ইছৰো হাত সাৱটি বহি থকা নাই চন্দ্ৰৰ দক্ষিণ মেৰুত পোনপ্ৰথমবাৰৰ বাবে ভাৰতে চন্দ্ৰযান-2ৰ জৰিয়তে অৱতৰণৰ প্ৰয়াস কৰিছিল যদিও দুৰ্ভাগ্যবশতঃ 2019 চনত সেই চেষ্টা ব্যৰ্থ হৈছিল ইছৰোৰ আৰু সেইবাবেই সেই চেষ্টাৰে পুনৰাবৃত্তি ঘটাই চন্দ্ৰযান-3ৰ জৰিয়তে এই অভিলাষী মিছন আৰম্ভ কৰিছে ভাৰতে যোৱা 14 জুলাই জুনবাই অভিমুখে প্ৰেৰণ কৰিছিল চন্দ্ৰযান-3 গতিকে এই চন্দ্ৰযান-3ৰ প্লেন বি এতিয়া কি কাৰণত পৰিৱৰ্তন কৰিছে ইছৰোৱে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ বহুখিনি আশংকা বৃদ্ধি পাইছে যে একেটা স্থানতে লেণ্ডিং হ'ব পাৰে নেকি LUNAত 25 বা চন্দ্ৰযান-3ৰ এই আশংকাও বিভিন্ন মহলে প্ৰকাশ কৰি আছে গতিকে তেনেকুৱা এটা সম্ভাৱনাৰ কথা লক্ষ্য কৰি ইছৰোৱে এই প্লেন বি আৰম্ভ কৰিছে ছফ্ট লেণ্ডিঙৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে কেনেদৰে প্ৰক্ৰিয়া আৰম্ভ কৰিছে কিহৰ কাৰণে প্ৰত্যাহ্বান হ'ব পাৰে এই প্লেন বি এই মুহূৰ্তত মই আপোনালোকক জনাব বিচাৰিম আমি জনাই আছিলোঁ যে ক্ৰমাৎ গতিবেগ কমাই অনা হৈছে চন্দ্ৰযান-3ৰ যোৱা 9 আগষ্টত গতিবেগ কমাই এটা বিশেষ প্ৰক্ৰিয়া বিশেষ প্ৰযুক্তিৰ মাধ্যমেৰে চন্দ্ৰ অভিমুখে কাষ চপাই অনা হৈছিল চন্দ্ৰযান-3ক আমি আপোনাক জনাইছিলোঁ যে যোৱা 9 আগষ্টত গতিবেগ কমাই অনা হৈছিল এটা বিশেষ প্ৰযুক্তিৰ মাধ্যমেৰে চন্দ্ৰৰ কাষলৈ ঠেলি পঠিওৱা হৈছিল চন্দ্ৰযান-3ক আৰু সেইদিনাৰ পৰা 38,250 কিলোমিটাৰ বেগত প্ৰদক্ষিণ কৰি আছিল অৰ্বিটত চন্দ্ৰযান-3ৰে গতিকে 14 আগষ্টত এই গতিবেগ পুনৰ হ্ৰাস কৰা হৈছে আৰু শেহতীয়াকৈ প্লেন বি অনুসৰি পুনৰ এই প্ৰক্ৰিয়া পৰিৱৰ্তন কৰা হৈছে অৰ্থাৎ প্লেন বি অনুসৰি এতিয়া 800 কিলোমিটাৰ উচ্চতাৰ পৰা ভাৰ্টিকেল লেণ্ডিঙৰ বাবে আৰম্ভ কৰিছে প্ৰক্ৰিয়া ইছৰোৱে 800 কিলোমিটাৰ লেণ্ডিং যি সময়ত ইছৰোৰ প্লেন এ অনুসৰি 100 কিলোমিটাৰ ভাৰ্টিকেল লেণ্ডিঙৰ পৰিকল্পনা আছিল সেই পৰিকল্পনাৰ এতিয়া সলনি ঘটাই 800 কিলোমিটাৰ উচ্চতাৰ পৰা ভাৰ্টিকেল লেণ্ডিং অৰ্থাৎ উলম্ব লেণ্ডিঙৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে ইছৰোৱে যি অত্যন্ত প্ৰত্যাহ্বানজনক পৃথিৱীৰ কোনো দেশেই এই পৰ্যন্ত 12 বা 15 কিলোমিটাৰ বেগতে লেণ্ডিং কৰিব পৰা নাই তেনে সময়তে ভাৰতে এতিয়া 800 কিলোমিটাৰ ভাৰ্টিকেল লেণ্ডিঙৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু যি প্ৰক্ৰিয়াত চন্দ্ৰৰ 3টাকৈ অৰ্বিট স্কিপ কৰা হ'ব অৰ্থাৎ যি সময়ত ঘূৰি ঘূৰি গোল গোলকৈ চন্দ্ৰযান-3ৰে চন্দ্ৰ পৃষ্ঠৰ কাষ চাপিবলৈ চেষ্টা চলাই আছে তেনে সময়তে এতিয়া এই প্ৰক্ৰিয়াৰ সলনি কৰি 800 কিলোমিটাৰ ভাৰ্টিকেল লেণ্ডিঙৰ ব্যৱস্থা কৰা হ'ব আৰু তাৰ পিছতে আমি জনাইছোঁ যে 3টা অৰ্বিট এৰি চন্দ্ৰ কাষলৈ যাব য'ত 100 কিলোমিটাৰ উচ্চতাৰ ৰেঞ্জত ৰৈ যাব চন্দ্ৰযান-3খন 100 কিলোমিটাৰলৈ লৈ যোৱা হ'ব অৰ্থাৎ 800ৰ পৰা 100 কিলোমিটাৰ ভাৰ্টিকেল
লেণ্ডিঙৰ বাবে লৈ যোৱা হ'ব চন্দ্ৰযান তিনি আৰু চন্দ্ৰযান তিনি যেতিয়াই 100 কিলোমিটাৰ ভাৰ্টিকেল ৰেঞ্জত ৰৈ যাব তেতিয়াই তাক কিছু সময় ৰখাই দিয়া হ'ব পুনৰ অৰ্বিটত প্ৰদক্ষিণৰ ব্যৱস্থা কৰা হ'ব চন্দ্ৰৰ আটাইতকৈ যি অন্ধকাৰ স্থান আটাইতকৈ ডাৰ্ক ছাইড বুলি কোৱা হয় সেই ডাৰ্ক ছাইডত তিনিটাকৈ দিশ অধ্যয়ন কৰিব চন্দ্ৰযান তিনি আৰু সেই ডাৰ্ক ছাইডৰ বিভিন্ন তথ্য সংগ্ৰহ কৰাৰ পিছতেই লাহে লাহে চন্দ্ৰপৃষ্ঠলৈ গতি কৰিব চন্দ্ৰযান তিনি আৰু তাৰ বাবে লুনা 25ৰ গতিবিধিও নিৰীক্ষণ কৰা হ'ব লুনা 25ে যদিহে চন্দ্ৰযান তিনিতকৈ আগত প্ৰৱেশৰ চেষ্টা চলায় তেতিয়াহ'লে সেই 100 কিলোমিটাৰ ৰেঞ্জৰ পৰা ভাৰ্টিকেল লেণ্ডিঙৰ ব্যৱস্থা কৰিব চন্দ্ৰযান তিনিৰ যাৰ বাবে ইছৰোক সময়ৰ প্ৰয়োজন হ'ব চন্দ্ৰযান তিনিক সময়ৰ প্ৰয়োজন হ'ব মাত্ৰ এঘণ্টাৰ যদিহে লুনা 25ে আগতেই অৱতৰণৰ চেষ্টা চলায় তেতিয়াহ'লে যি 100 কিলোমিটাৰ ৰেঞ্জ এই ৰেঞ্জৰ পৰা ভাৰ্টিকেল লেণ্ডিঙৰ বাবে ইছৰোক এঘণ্টাৰ প্ৰয়োজন হ'ব আৰু তেতিয়াই ইছৰোৱে প্ৰক্ৰিয়া আৰম্ভ কৰিব লেণ্ডিঙৰ আৰু লুনা 25তকৈ আগতেই চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব চন্দ্ৰযান তিনিয়ে এই দাবী কৰিছে ইছৰোৰ বিজ্ঞানীসকলে শেহতীয়াকৈ আমি পুনৰবাৰ জনাইছোঁ ইছৰোৰ মুৰব্বী এছ সোমনাথে দাবী কৰিছিল যদিও ইছৰোৰ সৈতে চন্দ্ৰযান তিনিৰ সম্পৰ্ক বিচ্ছিন্ন হৈ পৰে তথাপিও চন্দ্ৰযান তিনিয়ে নিজৰ কাম সফলতাৰে সম্পূৰ্ণ কৰিবলৈ সক্ষম হ'ব এনেভাৱেই ইয়াক প্ৰস্তুত কৰা হৈছে এনেকুৱা প্ৰযুক্তি ইয়াত ব্যৱহাৰ কৰা হৈছে এনেভাৱেই ইয়াক ডিজাইন কৰা হৈছে যে ইয়াৰ দুটা ইঞ্জিন বিকল হ'লেও ইয়াৰ চেন্সৰসমূহ অচল হৈ পৰিলেও চন্দ্ৰযান তিনিয়ে সফলভাৱে ছেফ লেণ্ডিং কৰিবলৈ সক্ষম হ'ব আৰু তাৰ কাম সম্পূৰ্ণৰূপে কৰিবলৈ সমাপন কৰিবলৈ সক্ষম হ'ব আৰু যি প্ৰযুক্তিৰ কথা শুনি সমগ্ৰ বিশ্বই হতবাক হৈছিল ৰাছিয়াও হতবাক হৈ পৰিছিল ৰাছিয়াও চিন্তিত হৈ পৰিছিল যে ভাৰতে ইছৰোৱে কি প্ৰযুক্তি ব্যৱহাৰ কৰিছে যাৰ জৰিয়তে সম্পৰ্ক বিচ্ছিন্ন হ'লেও নিজৰ কাম চন্দ্ৰযান তিনিয়ে সফলভাৱে সম্পন্ন কৰিব পাৰিব গতিকে তেনেস্থলত এতিয়া বৃহৎ প্ৰত্যাহ্বানপূৰ্ণ এটা সময় আহি পৰিছে অত্যন্ত জটিল এটা সময় আহি পৰিছে ইছৰোৰ সন্মুখত গতিকে যি সময়ত অঘোষিত প্ৰতিযোগিতা চলিছে যি সময়ত ইতিহাস সৃষ্টি কৰাৰ বাবে ভাৰতে চেষ্টা চলাইছিল চন্দ্ৰযান তিনিৰ জৰিয়তে জুনবাই দক্ষিণ মেৰুত গৌৰৱগাথা ৰচনা কৰাৰ বাবে অভিলাষী মিছন আৰম্ভ কৰিছিল চন্দ্ৰযান তিনিৰ জৰিয়তে ইছৰোৱে তেনে সময়তে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে লুনা 25ৰ জৰিয়তে গতিকে এই প্ৰত্যাহ্বান নেওচিবলৈ প্লেন বি আৰম্ভ কৰিছে আৰু প্লেন বিৰ জৰিয়তে এতিয়া লুনা 25তকৈ পূৰ্বেই চন্দ্ৰপৃষ্ঠত অৱতৰণৰ বাবে প্ৰয়াস কৰিব চন্দ্ৰযান তিনিয়ে আমি পুনৰ জনাইছোঁ 800 কিলোমিটাৰ উচ্চতাৰ পৰা ভাৰ্টিকেল লেণ্ডিঙৰ ব্যৱস্থা কৰিব আৰু সমান্তৰালকৈ 100 কিলোমিটাৰ ৰেঞ্জত ৰখাই দিয়া হ'ব আৰু তাত কিছুদিন পুনৰ তিনিটা অৰ্বিটত প্ৰদক্ষিণ কৰিব চন্দ্ৰযান তিনি আৰু তাৰ পিছতহে চন্দ্ৰপৃষ্ঠত অৱতৰণৰ ব্যৱস্থা কৰা হ'ব আৰু য'ত প্ৰয়োজন হ'ব মাত্ৰ এঘণ্টাৰ সময় 800 কিলোমিটাৰ উলম্ব ভাৰ্টিকেলৰ জৰিয়তে লৈ যোৱা হ'ব 100 কিলোমিটাৰত ৰখাই দিয়া হ'ব আৰু তাৰ পৰা মাত্ৰ এঘণ্টাৰ ভিতৰত ছফ্ট লেণ্ডিং কৰিবলৈ সক্ষম হ'ব চন্দ্ৰযান তিনিয়ে আৰু এতিয়া এই জটিল প্ৰক্ৰিয়া সফলভাৱে সমাপন কৰাটোৱেই ইছৰোৰ সন্মুখত এটা বৃহত্তম প্ৰত্যাহ্বান পথ সলনি কৰি চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান তিনি অৱতৰণৰ বাবে এই প্লেন বিৰে আৰম্ভ কৰিছে নতুন প্ৰক্ৰিয়া প্ৰত্যাহ্বান এতিয়া এয়াই যে 800 কিলোমিটাৰ উচ্চতাৰ পৰা লেণ্ডিঙৰ সময়ত চন্দ্ৰযান তিনিৰ স্পীড বা গতিবেগ তিলমানো যদি হেৰফেৰ হয় বা 19-20 হয় তেতিয়াহ'লে ক্ৰেছ লেণ্ড হোৱাৰ আশংকাও থাকিব পাৰে কিয়নো 800 কিলোমিটাৰৰ পৰা ভাৰ্চুৱেল লেণ্ডিং কোনো ধেমালি কথা নহয় যি আজিলৈকে চন্দ্ৰ বা আন কোনো গ্ৰহত কোনেও কৰিব পৰা নাই ভাৰ্টিকেল লেণ্ডিঙত কামান দিয়াৰ লগতে ইয়াৰ কণ্ট্ৰল খুবেই কম গতিকে তেনেস্থলত এক জটিল প্ৰক্ৰিয়াৰ মাজেৰে অত্যাধুনিক প্ৰযুক্তিৰে চন্দ্ৰযান তিনিক লুনা 25তকৈ পূৰ্বেই চন্দ্ৰপৃষ্ঠত অৱতৰণৰ পৰিকল্পনা গ্ৰহণ কৰিছে ইছৰোৱে আৰু যাৰ বাবে ইছৰোৱে পথৰ এই বৃহৎ সলনি কৰিছে সমান্তৰালকৈ তিনিটা অৰ্বিট এৰি দিছে আৰু এতিয়া তিনিটা অৰ্বিট প্ৰদক্ষিণ কৰে চন্দ্ৰযান তিনিয়ে যি তিনিটা অৰ্বিট প্ৰদক্ষিণ কৰিবলৈ চন্দ্ৰযান তিনিক 4-5 দিনৰ সময়ৰ প্ৰয়োজন হ'লহেঁতেন গতিকে প্লেন বি চন্দ্ৰযান তিনিৰ বাবে সবাতোকৈ ভয়ানক এক পৰিস্থিতি হ'ব পাৰে কিয়নো মূল প্লেন এৰি যেতিয়া দ্বিতীয় কোনো পৰিকল্পনা গ্ৰহণ কৰা হয় তেতিয়া স্বাভাৱিকতেই প্লেন এতকৈ ভয়ানক হয় সাধাৰণতে ইয়াক জৰুৰীকালীন সময়তহে কৰা যায় গতিকে ইছৰোৰ এই অত্যাধুনিক প্ৰযুক্তিৰ ওপৰত ৰাছিয়াকে ধৰি বিশ্বৰ শক্তিধৰ দেশসমূহেও দৃষ্টি নিবদ্ধ ৰাখিছে সমান্তৰালকৈ ইছৰোৰ বিজ্ঞানীসকলেও নিৰৱচ্ছিন্নভাৱে দৃষ্টি ৰাখিছে চন্দ্ৰযান তিনিৰ ওপৰত কেনেদৰে লুনা 25তকৈ আগতেই চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান তিনিক অৱতৰণ কৰিব পাৰি
গতিকে এতিয়া দেশবাসীর মাজত যে উৎসুকতা আছে যে কৌতূহল আছে যে কোনে প্রথমে চন্দ্রপৃষ্ঠত অবতরণ করব সেয়াই হচ্ছে এটা সবাতোকৈ চর্চিত বিষয় লুনা 25 নে চন্দ্রযান 3 আর তার এটা পদক্ষেপ গ্রহণ করেছে ইসরোয়ে গতিকে ইসরোর এই পদক্ষেপ কি সফল হয় তার দেশবাসী এটা প্রার্থনা জানাইছে দেশবাসীও বিচারিছে যে রাশিয়াতকৈ পূর্বে ভারতে এই খিতাব অর্জন করক কৃতিত্ব অর্জন করক চন্দ্রর দক্ষিণ মেরুত অবতরণ করার ক্ষেত্র ইসরোর এই সফলতা যাত্রার এটা সকলে অপেক্ষা করে আছে চন্দ্রযান 3 সফল অবতরণের